মই যেতিয়া পঞ্চমমান শ্ৰেণীত পঢ়ি আছিলো ক্লাছ ফাইভত গোলাপ বৰবৰা ডাঙৰীয়াৰ মন্ত্ৰীসভাৰ বিৰুদ্ধে অনাস্থা প্ৰস্তাৱ আহিছিল ক্লাছ ফাইভৰ মই ষ্টুডেণ্ট আছিলো বিধায়ক নিবাসত সোমাই গৈ তেতিয়াৰ নগেন বৰুৱা খোমটাই সমষ্টিৰ বিধায়ক আছিল তেখেতৰ পৰা বিধানসভাত সোমোৱাৰ এখন মই প্ৰৱেশ পত্ৰ লৈছিলো আৰু বিধানসভাত সোমাই সেই সময়ত গোলাপ বৰবৰা ডাঙৰীয়াৰ অনাস্থা প্ৰস্তাৱৰ বিতৰ্ক মই প্ৰত্যক্ষ কৰিছিলো সেই সেইদিনাখন মই দেখা পাইছিলো যে কি ধৰণে যিসকলে তেওঁক বিভিন্ন কাৰণত তেওঁক বিশ্বাসঘাতকতা কৰিছিল তেওঁলোকে কেনেকৈ তলমূৰ কৰি বিধানসভাত সময় পাৰ কৰাইছিল আৰু তেখেতে বিধানসভাত পৰাজিত হৈছিল পৰাজিত হোৱাৰ পিছতো কেতিয়াও তেখেতে আদৰ্শৰ পৰিৱৰ্তন কৰা নাছিল শিলপুখুৰীত থকা জনতা দলৰ কাৰ্যালয়তে বহি সমাজবাদৰ বন্তি গছি তেখেতে জ্বলাই ৰখাৰ প্ৰচেষ্টা কৰিছিল আজি অসম চৰকাৰে গোলাপ বৰবৰা ডাঙৰীয়াক শ্ৰদ্ধাৰে সোঁৱৰণ কৰিছে কৃতজ্ঞ অসমবাসীয়ে সোঁৱৰণ কৰিছে মই বিশ্বাস কৰো গোলাপ বৰবৰা ডাঙৰীয়াৰ শাসনকালৰ ওপৰত তেখেতৰ সমাজ জীৱনৰ বৰঙণিৰ ওপৰত আলাপ আলোচনা হ'ব লাগে যিকেইগৰাকী মুখ্যমন্ত্ৰীৰ শাসনকালত অসমৰ বিস্তৰ ক্ষতি হৈছিল তেওঁলোকৰ বিষয়ে বহু আলাপ আলোচনা হৈছে কিন্তু যিকেইগৰাকী মুখ্যমন্ত্ৰীৰ দিনত অসমৰ কল্যাণত কল্যাণৰ আদৰ্শৰ বন্তি জ্বলিছিল তেওঁলোকৰ বিষয়ে আজিও আলোচনা হোৱা নাই